ओ मेरे रांझे बता दे मेरी गड़बड़ी, कर ले मुखबरी ना कर जोरा जोरी, ऐसी प्रीत मेरी है निगोड़ी छुलबुली, करे जो झक जोरी, क्यों ना सूरज की किरणे आने दे आने दे। নমস্কাৰ বন্ধু বান্ধৱীসকল, বহুত বহুত স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। ৰাতিপুৱা 8টা আৰু পুৰা ৰেডি, এতিয়া যামগৈ আৰু। ফাইনেলি আমি ড্ৰিমলেণ্ড পাই গ'লোঁ, কিন্তু এতিয়ালৈ কোনো আহি পোৱা নাই, সেয়েহে মহা নিজে নামি পিনে গেট খুলিব লগা হ'ল। আহিয়ে দেখিবলৈ পালোঁ ইমান ধুনীয়া এটা পৰিৱেশ, চাওকচোন। এইখিনিত গাড়ী পাৰ্ক কৰা হয়, আৰু আপোনালোকক জনাই দিওঁ যে মোৰ মাতটো অকণমান ভাঙি আছে, কাৰণ কাহ হৈছে পৰহিৰ পৰা, তো অকণমান এডজাষ্ট কৰি ল'ব। টিকেট কাউণ্টাৰ এতিয়ালৈ খোলাই দিয়া নাই, কিন্তু আপোনালোকক মই দেখাই দিছোঁ, চাওক ফিজটো চাই ল'ব পাৰে আপোনালোকে। এতিয়া নুখোলে, 10 বজাত খুলিব, আৰু এতিয়া বাজিছে 8:30, তো আমি 1.5 ঘণ্টা ক'ৰবাত স্পেণ্ড কৰিব লাগিব, ইয়াত থিয় হৈ থাকিবতো নোৱাৰি, সেইবাবে ভাবিছোঁ বাহিৰত যাওঁ, কিবা এটা খায়ো লওঁ, লগতে ওচৰ পাঁজৰৰ জেগাবোৰ চায়ো ল'ব পাৰিম, তো ব'লক। আগৰ ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ যে মায়ে ফাৰ্ষ্ট টাইমৰ বাবে বিয়াৰ পাছত কুৰ্তি পিন্ধিব, আৰু এয়া হ'ল মাৰ লুক। তো আপোনালোকে কমেণ্টত ক'ব মাক কেনেকুৱা লাগিছে। চাওক মেঘালয়ৰ ফ্ৰেছ ফ্ৰেছ আনাৰস, আৰু যিহেতু মানে ইয়াৰ পৰা বেছি দূৰ নহয় মেঘালয়, তো একেবাৰে কম দামতে দি আছে। আৰু কিনা হৈ গ'ল, এতিয়া অকণমান লাইট ব্ৰেকফাষ্ট কৰি ল'ম, যিহেতু ঘৰত কৰি অহা নাছিলোঁ। এতিয়া আমাৰ টিকলি মাইনাৰ বাবে এটা প্লাষ্টিকৰ চুইমিং পুল লৈ ল'লোঁ, তাই ঘৰত খেলিব পাৰিব পানীবোৰ এনেকৈ লৈ পিনে। তো ইয়াত বহুত বিক্ৰী কৰি আছে দেই, দুফালে ৰাস্তা দুফালে আছে, তো এটা লৈ ল'লোঁ। আমি আহি গ'লোঁ, এতিয়া 10 বাজিছে, টিকেট কাউণ্টাৰো খুলিছে, এতিয়া টিকেট লৈ পিনে যোৱাহে কথা আৰু। তো এই বোৰ্ডখনত লিখাই আছে কি কি আমি ভিতৰত গৈ ৰাইড কৰিব পাৰিম, স্ন'লেণ্ড আছে, আপোনাৰ অক্টোপাছ ৰাইড আছে, কিবা কিবি আছে আৰু, ব'লকচোন। ড্ৰিমলেণ্ডলৈ আৰু ভিতৰৰ পৰিৱেশটো চাওকচোন, কিমান ধুনীয়া পৰিৱেশ, ৱাও। প্ৰথমতে আমি ৰাইডবোৰ নকৰোঁ, মানে অক্টোপাছ ৰাইড কিবা কিবি যে আছে সেইবোৰ নকৰোঁ, প্ৰথমতে আমি যাম পানীত খেলিবলৈ, কাৰণ সেইটোৱেতো মেইন হয় ন। আৰু পানীলৈ যাবলৈ হ'লে এইপিনেৰে যাব লাগিব, ওপৰ ৰাস্তাৰে নহয়, তো আমি এতিয়ালৈ যাই আছোঁ পানীত খেলিব। ফাইনেলি আজিকাৰ মানে প্ৰিয় ঠাই আৰু ন। रांझे बता दे मेरी गड़बड़ी, कर ले मुखबरी ना कर जोरा जोरी, ऐसी प्रीत मेरी है निगोड़ी छुलबुली, करे जो झक जोरी, क्यों ना सूरज की किरणें आने दे मेरे नींद,
अब चल जाने दे जो भी बीत ओ जगे ताने पे ताने दे उनकी सुने ना इटे सेंजिंग रूम को सेंज करे लो पिने आर पूरा फूल और मस्ती উঠিম কিন্তু অকমান দেরিকে উঠিম এটা এই গোল গোল বেলুন তো চাও কেনে লাগে উঠে কি বলি কয় নাজানো দে বেলুন বুলিয়ে কলো আর তো ইয়াত উঠিম মস্তি লাগিছে আৰু পুৰা ৰিলাক্স কৰি আছে দেই একেবাৰে মই মহা আৰু আটিকা পুৰা মস্তি কৰি আছে আৰু এইপিনে আমাৰ আটিকাই ভয় কৰি আছে দেই পানীত আহিব তাই খুব ভয় কৰিছে আৰু পানীৰ ৰেঞ্জটো ইয়াতে খতম কৰিলো এতিয়া বাকীবোৰত যাম আৰু পানীত খেলা খতম এতিয়া আৰু এতিয়া আমি যাম স্ন'লেণ্ড ইয়াত বিছজনকো সোমাব দিছে দেই শাৰী পাতি পুৰা এতিয়া জেকেট আৰু জোতাটো পিন্ধি লওঁ খাই ল'ম ঘৰৰ পৰাই লৈ আহিছিলোঁ কিন্তু বেলডাল নকাটাকৈ আহিছোঁ দেই আপোনালোকে যদি কিবা ঘৰৰ পৰা লৈ আহে তেনেকৈ খাব বিচাৰে বেলডাল নকটাকৈ আহিব ঠিক আছে বাকী আপোনালোকক মেইন গেটৰ বাহিৰত যাব নিদিয়ে কিন্তু এই এৰিয়াটোৰ ভিতৰত আপোনালোক থাকিব পাৰিব আৰু এতিয়া খোৱা বোৱা খতম কৰি পিনে এতিয়া ওপৰৰ ৰাস্তাটোৰে গৈ আছোঁ ওপৰত যিহেতু আৰু কিবা কিবি ৰাইড কৰিবলৈ আছে তো তালৈ গৈ আছোঁ আমি ধুনীয়া ভিউ নে একেবাৰে মজা আৰু আপোনালোকে পাহাৰৰ মাজত এবাৰ আহি চাব যদি আহি পোৱা নাই মজা আৰু তো এতিয়া আমি এইবোৰত উঠিম এখন কি লণ্ডন বাছ এনেকুৱা এটা ভিউ অসমত আপোনালোকে এক্সপেক্ট কৰিব পাৰেনে ইমান ধুনীয়াকৈ বৰষুণ দি আছে আমাৰ মা আমি পাহাৰৰ ওপৰত যাই আছোঁ আৰু কিবা কিবি ৰাইড আছে ইয়াত লণ্ডন বাছত উঠিছোঁ আৰে বাপৰে কি ঝটকা দিয়ে দেখোন কিন্তু ভয় লগা নাই দেই
ভাল লাগিছে বাট মাজে মাজে ছটকা দিয়ে দেখুন কিয় বা পন্দন বছর উঠিল এতিয়া উঠিম এই অক্টোপাসটোত ইয়া ডাঙর সরু সকলে উঠিব পারে তো আহকসন বহুত ওপৰলৈ লৈ যায় আৰু মোৰ খুব ভয় লাগিছিল দেই এইটোত গোটেই সেই গোটেই ৰাইডটোত মই চকু বন্ধ কৰিছিলোঁ কাৰণ ইমান ভয় লাগিছিল আৰু এতিয়া 7D থিয়েটাৰ চাবলৈ আহিলোঁ তো বলকচোন ইয়াত সকলোকে আমাক চশমা দি দিছে কাৰণ যিহেতু 7D হয় আৰু প্লাছ লাইটিং হ'ব সেভেন্টি থিয়েটাৰ চাই ভালেই লাগিল আৰু তাৰপিছত মই ইয়াত উঠিলোঁ কাৰণ ইয়াত উঠোঁতে মই ফোন লৈ যোৱা নাছিলোঁ সেইবাবে মাক দিলোঁ কাৰণ যদি কিবা কাৰণত হাতৰ পৰা পৰি যায় এইটো ৰাইড ডাঙৰৰ বাবে নহয় সৰু ল'ৰা ছোৱালীৰ বাবে আৰু যদি আপোনালোকে ল'ৰা ছোৱালীয়ে এনেকুৱা ৰাইডত উঠিব ভয় কৰে তেতিয়াহ'লে নিদিব পৰা খতম হৈ গ'ল এতিয়া ঘৰলৈ যাম আৰু ইয়াৰ পৰা দেখিছেনে এইটো যে এইটো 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 লাইফত নুঠো আৰু মই হাতত পিন্ধাই দিয়া বেণ্ডবোৰ এতিয়া আমাৰ কাটি দিলে কাৰণ এতিয়া আমি যিহেতু যাম আৰু বাই বাই ড্ৰিমলেণ্ড ড্ৰিমলেণ্ডৰ পৰা ওলাই আহি এখন ৰেষ্টুৰেণ্টত সোমালোঁ এতিয়া ইয়াতে কিবা এটা খাই ল'ম লগতে যিহেতু এতিয়া শাওনৰ মাহ চলি আছে মই শাওনৰ মাহত মাছ মাংস কণী নাখাওঁ সেইবাবে মোৰ বাবে মই ভেজ অৰ্ডাৰ দিছোঁ আৰু বাকীবোৰে এতিয়া বাটাৰ চিকেন খাই আছে বাট মোৰ মন যোৱা নাই দে সঁচা কৈছোঁ অন্তৰৰ পৰা আৰু আমি যাই আছোঁ এতিয়া ঘৰলৈ আৰু আকাশখনৰ পৰা চাওকচোন এইটো কি হাৰ্ট শ্বেপ হৈ গৈছে চাওক